নমস্কাৰ, আপুনি চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট। যিহেতু পূজা সমাগত, ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পূজাসমূহত এতিয়া ব্যাপক ব্যস্ততা দেখিবলৈ পোৱা গৈছে। যিহেতু এইবাৰ অতি উলহ মালহেৰে বিভিন্ন ঠাইত পূজা অনুষ্ঠিত কৰা হ'ব। ব্যতিক্ৰম নহয় বাক্সা জিলাও, আৰু বাক্সা জিলাৰ যি বৰমা সমীপৱৰ্তী যি মেৰকুচি আছে, মেৰকুচিতে এইবাৰ 25 সংখ্যক মেৰকুচি বাৰোৱাৰী দুৰ্গা পূজা উৎসৱ উদযাপনৰ যোজনা কৰা হৈছে। আৰু ইয়াৰ যি প্ৰস্তুতি, ইয়াৰ তুংগ তথা পৰিলক্ষিত হৈছে। যিহেতু এইবাৰ ইয়াৰ ৰূপালী জয়ন্তী বৰ্ষ আৰু পাতিপদৰ পৰা ইয়াত যিহেতু পূজা অনুষ্ঠিত কৰা হ'ব, যাৰ ফলশ্ৰুতিত ইয়াৰ প্ৰস্তুতি তুংগত উঠিছে। মই সহযোগীক ইয়াৰ দৃশ্যাংশ দেখুৱাবলৈ অনুৰোধ জনাইছো। এইদৰে আচলতে যি অন্তিম বৰ্ষত বিয়াত ব্যস্ত হৈ পৰিছে মৃন্ময় শিল্পীসকলেও, যিহেতু এইবাৰ ইয়াত পাতিপদৰ পৰা পূজা অনুষ্ঠিত কৰা হ'ব নদিনীয়া কাৰ্যসূচীৰে। এইদৰে এতিয়া মৃন্ময় শিল্পীসকল মূৰ্তিসমূহত অন্তিম পৰক দিয়াত ব্যস্ত হৈ পৰিছে। আৰু মোৰ লগত মৃন্ময় শিল্পীজন আছে, মই তেখেতৰ পৰা পোনে পোনে জানিম। পূৰা অকণমান যদি আপুনি আগুৱাই আহে কি ক'ব, অন্তিম পৰ্যায়ত আপোনালোকৰ মূৰ্তি বনোৱা? এতিয়াতো আমাৰ শেষে হ'ল মূৰ্তি মোটামুটি, আৰু ক'ব এইটো দুদিন দিলেই শেষে হ'ব আমাৰ। অলপ অলপ তাৰমানে কাম আছে, কামখিনি শেষ কৰি আমি ঘৰলৈ গুচি যাওঁ। কিমান দিন লাগিল এইটো? মোটামুটি 12-13 দিনমান লাগিল। 12-13 দিন লাগিল। সম্পূৰ্ণ হৈছে এতিয়া? প্ৰায় সম্পূৰ্ণ প্ৰায় হৈছে, অলপ অলপ তাৰমানে সাধাৰণ কাম আছে আৰু। আপোনাৰ নাম? মোৰ নাম শ্ৰী নৰেন চন্দ্ৰ দাস। আপোনাৰ গোটেই পৰিয়াল এই বৃত্তিত জড়িত? মোৰ গোটেই পৰিয়ালে জড়িত, লগত আনা নাছিলো, এইবাৰে আনিছো। ঘৰত কিন্তু মোৰ লগত গোটেই সপৰিয়ালে লাগে, ল'ৰা ছোৱালী গোটেইবিলাকে লাগি দিয়ে, সহায় কৰি দিয়ে, আৰু মই বেলেগ মানুহ এনেকে লগাবাৰ নাই। এইখনে পূজা ৰাখিছে নে অন্য আৰু আছে পূজা? এইখন বনাই আৰু বেলেগ জেগাত যাব লাগিব, তাত ৰং কৰিব লাগিব, ফিনিচিং কৰিব আছে। ইয়াত কিমান বছৰ থাকে? ইয়াত 21 বছৰ হ'ল আজি। এইদৰে আচলতে মৃন্ময় শিল্পীসকলো মূৰ্তিত অন্তিম প্ৰক্ৰিয়াত ব্যস্ত হৈ পৰিছে। যিহেতু মূৰ্তিসমূহ সম্পূৰ্ণ প্ৰকাৰে সাজু হৈ উঠিছে, আজি সন্ধিয়ালৈ হয়তো ইয়াৰ যি মূৰ্তিসমূহ আছে মূৰ্তিসমূহ সম্পূৰ্ণ হ'ব, যিহেতু পাতিপদৰ পৰা পূজা অনুষ্ঠিত কৰা হ'ব। মোৰ লগত ইয়াৰ যি কাৰ্যকৰী সভাপতি আছে, মই তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। আপুনি যদি অকণমান আগুৱাই আহে, কেনেকুৱা প্ৰস্তুতি এইবাৰ? ভাল। আমি এইবাৰ মহোৎসৱ হিচাপে আমি উদযাপন কৰিবৰ কাৰণে বহুত প্ৰস্তুতি কৰিছোঁ, আৰু আমাৰ এইটো বহুত সঁহাৰি পাইছোঁ ৰাইজৰ ফালৰ পৰা, যথেষ্ট সঁহাৰি পাইছোঁ। আৰু আজি 3-4 মাহ আমি এই কামতে ঘূৰি আছোঁ। আমাৰ ৰাইজে এনেকুৱা কৰি সঁহাৰি যে এটকা দুটকা প্ৰত্যেকে আমাক বিমুখ কৰা নাই, তেখেতসকলে বহুত তাৰমানে আমাক উদগনি জনাইছে। আৰু আমি বিভিন্ন সাংস্কৃতিক দিশ, ধৰ্মাৱলম্বী দিশ, খেল ধেমালি, বিভিন্ন প্ৰস্তুতি চলোৱা, বাণিজ্য মেলা, এইবিলাক বিভিন্ন ধৰণৰ মনোৰঞ্জনৰ কলকাতাৰ পৰা গায়ক আনিছো, আৰু আমাৰ থলুৱা আৰ্টিষ্ট অসমৰ আছে বহুত শিল্পী, তেওঁলোককো আমি ইয়াত নিমন্ত্ৰণ কৰি সকলোকে মনোৰঞ্জন দিয়াৰ কাৰণে আমি ৰূপালী জয়ন্তীৰ এইবাৰ অলপ বেলেগভাৱে প্ৰস্তুতি চলাইছো। আৰু ইয়াত বহুত মানুহ হয়, কমেও প্ৰতিদিনে 10-15 হাজাৰ মানুহ হ'ব। আৰু তেওঁলোকক আচলতে বতৰ যদি ভাল হয়, আপোনালোকে যদি অনুভৱ কৰে যে মেৰকুচি বাক্সাৰ বাৰৰে অন্যতম এখন পূজা, আৰু এইখিনি গধূলি সময়খিনিত আমাৰ যথেষ্ট মানুহ হয়, আৰু ইয়াত এটা আচলতে সম্প্ৰীতিৰ মিলন তীৰ্থ বুলি ক'ব পাৰি। আমাৰ ইয়াত লগতে বাথৌ পূজাখনো কৰা হয়, তেখেতসকলৰো প্ৰস্তুতি বেয়া নহয়, সুন্দৰ কৰি চলি আছে। আমাৰ লগত একেলগে তেখেতসকলে আজি 25 বছৰে কৰি আছে, আপোনালোকে বোধহয় দেখিছে এই যে বাথৌ মন্দিৰটো আছেই, তেখেতসকলে সম্প্ৰীতিৰ মিলন তীৰ্থ বুলিয়ে ক'ব পাৰি আচলতে আমাৰ মেৰকুচি শ্ৰী শ্ৰী বাৰোৱাৰী দুৰ্গা পূজা। হয়, আচলতে মেৰকুচি যি দুৰ্গা পূজা আচলতে সম্প্ৰীতি মিলনস্থলী, একেটা অঞ্চলতে অসমীয়া বড়ো আদি জনগোষ্ঠী একেলগে বাস কৰে। যিহেতু ইয়াতে একেলগে বড়ো জনগোষ্ঠীৰ যি বাথৌ পূজাও দুৰ্গা পূজাৰ সমান্তৰালকৈ অনুষ্ঠিত কৰা হয়। আৰু এইবাৰো ব্যতিক্ৰম নহয়, যিহেতু এইবাৰ ৰূপালী জয়ন্তী বৰ্ষ, গতিকে ৰূপালী জয়ন্তী বৰ্ষত হয়তো তেওঁলোকৰো আয়োজন যথেষ্টখিনি ভাল। আৰু এইদৰে আচলতে মৃন্ময় শিল্পীসকল যিদৰে ব্যস্ত হৈ পৰিছে, আৰু ইয়াৰ যদি পৰিৱেশটো সম্ভৱ হয় দেখুৱাম। এইদৰে আচলতে সকলোবোৰ কাৰ্যতে আচলতে অন্তিম পৰক ইয়াত ব্যস্ত হৈ পৰিছে ইয়াৰ পৰিচালনা সমিতি। যিহেতু 9-দিনীয়াকৈ পূজা অনুষ্ঠিত হ'ব প্ৰাতিপদৰ পৰা, গতিকে এতিয়া অন্তিম পৰকত ব্যস্ত হৈ পৰিছে, কিয়নো 15 অক্টোবৰৰ পৰা ইয়াত অনুষ্ঠিত হ'ব পূজা।